নমস্কাৰ মই প্ৰিয়ংকা মই মোৰ ইউটিউব চেনেল প্ৰিয়ংকা ক্ৰিয়েটিভছ TLM ৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আপোনালোকলৈ লৈ আহিছোঁ আই সাউণ্ডৰ এটা TLM LID লিড BIB বিব বলক দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ প্ৰথমে মই এখন ডাঠ কাগজত এনেদৰে পেন্সিল আৰু কাটা কম্পাছৰ সহায়েৰে গোল কৰি ল'লোঁ তাৰ পাছত কলহৰ মুখখন বনাবৰ কাৰণে এনেদৰে হাতেৰে আঁকি ল'লোঁ জন্মাষ্টমী উপলক্ষে এই TLMটো আপোনালোকলৈ বুলি আগবঢ়ালোঁ প্ৰথমে এখন ডাঠ কাগজ লৈ তাৰ ওপৰত আৰ্ট পেপাৰখন দি ল'লোঁ আৰু আৰ্ট পেপাৰখনেৰে এনেকৈ ফল্ড কৰি আঠা দি পেলাই মেৰিয়াই ল'লোঁ তাৰ পাছত এনেদৰে গুলপীয়া ৰঙৰ আন এখন আৰ্ট পেপাৰ ল'লোঁ আৰু লৈ পেলাই প্ৰথমতে যিখন ডাঠ কাগজ মই প্ৰস্তুত কৰি লৈছিলোঁ তাৰ ওপৰত এনেদৰে দিলোঁ দি পেলাই সেইখনো আঠা লগাই পেলাই গোল কৰি ল'লোঁ যাতে এইখন বগা কাগজখিলাৰ ওপৰত সুন্দৰভাৱে ঘূৰিব পাৰে তাৰ পাছত মই যে কলহটো বনাই লৈছিলোঁ সেই কলহটো কেঁচি দি কাটি ল'লোঁ আৰু মাজ অংশখিনি এৰুৱাই ল'লোঁ তাৰ পাছত মই ব্যৱহাৰ কৰিছোঁ গ্লিটাৰ পেপাৰ আপোনালোকে ইয়াত ধুনীয়া ধুনীয়া ৰঙো কৰিব পাৰে গ্লিটাৰ পেপাৰৰ এনেদৰে কাটি মই কলহটোৰ মাজত দি দিলোঁ এতিয়া মই এই কাগজেৰে কাটি লোৱা কলহটোত বিভিন্ন ধৰণৰ ৰং কৰিম মই ডমছৰ কালাৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকে আৰ্কেলিক কালাৰো ইউজ কৰিব পাৰে শেপবোৰ কিমান সুন্দৰকৈ দিলে ভাল লাগিব কমেণ্ট বক্সত কৰি আপোনালোকে জনাবচোন কমেণ্ট কৰি মোৰ যদি ভিডিঅ'টো ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এতিয়া মোৰ কলহটো প্ৰস্তুত কৰা হৈ গৈছে এতিয়া আমি আৰম্ভ কৰিম লিখিবলৈ আই সাউণ্ডৰ শব্দকেইটা আইটো মই মাজত লিখি ল'লোঁ এফালে লিখিছোঁ টি আৰু সোঁফালে লিখিছোঁ এন তেতিয়া হৈ যাব TIN টিন আৰু গোলপীয়া কাগজখন তলফালে দি ফল্ড কৰি দিম ঘূৰাই দিম আৰু এফালে লিখিছোঁ বি মাজত আই আৰু কাষত থাকিব এন BIN বিন এনেদৰে মই 10-12টা শব্দ লিখি ল'ম আৰু এনেদৰে ফল্ড কৰি যাম আৰু লিখি যাম এতিয়া লিখিছোঁ L আৰু সোঁফালে লিখিছোঁ DLID লিড ওপৰৰ অংশখিনি খালী হৈ থকা দেখি মই এপাহ কাগজেৰে ফুল বনালোঁ আৰু সেই কাগজৰ ফুলপাহ ওপৰত লগাই দিলোঁ এতিয়া গ্লিটাৰ পেপাৰেৰে মই বনাম পাখিটো ময়ূৰ পাখি দেখিবলৈ সকলোৱে ভাল পায় নহয় জানো বাৰু ময়ো বহুত ভাল পাওঁ গ্লিটাৰ পেপাৰেৰে মই নমুনা হিচাপে গ্ৰীণ কালাৰটো ব্যৱহাৰ কৰিছোঁ আৰু ব্লু কালাৰটো ব্যৱহাৰ কৰিছোঁ এই দুটাৰে ব্যৱহাৰ কৰি পেলাই মই এটা পাখি বনালোঁ আৰু এটা বাছৰি নহ'লে বাৰু কেনেকুৱা হ'ব ভাল নালাগিব নহয় জানো গতিকে বাছৰি বনাবলৈ মই কাগজৰ সৈতে পেন্সিল ব্যৱহাৰ কৰিছোঁ আৰু এনেকৈ গোল কৰিছোঁ আৰু ওপৰত মই গুলপীয়া ৰঙৰ পেপাৰ ব্যৱহাৰ কৰিছোঁ এইটো হৈছে টেপ কাগজৰ টেপ আৰু মোৰ এয়া বাঁহী প্ৰস্তুত হৈ গৈছে কেঁচি দি কাটি ল'লোঁ আৰু এয়া লগাই লৈছোঁ এয়া মোৰ বাঁহী বনাই হৈ গৈছে পাখিৰে সৈতে বাঁহীটো কেনেকুৱা লাগিছে কমেণ্ট কৰিবলৈ নাপাহৰিব কমেণ্ট বক্সত আপোনালোকে জনাব জন্মাষ্টমীত আপোনালোকে কি কৰিলে এতিয়া মই কপাহেৰে কলহৰ মুখখনত আঠা দি লৈছোঁ আৰু কপাহ এনেদৰে লগাই গৈছোঁ কপাহখিনি তললৈকে লগাইছোঁ যাতে মাখনখিনি পৰি থকা ধৰণৰ TLMটোত ৰিফ্লেক্ট হয় TLMটোত দেখা পায় এতিয়া চাওক মোৰ ভিডিঅ'টো বনোৱা সম্পূৰ্ণ হৈ গৈছে কেনেকুৱা লাগিছে বাৰু জনাব দেই
T-I-N, tin. B-I-N, bin. L-I-D, lid. B-I-B, bib. P-I-N, pin. Thank you so much for watching my video. Thank you. Keep watching.